মইতো নাজানো কিমানৰ সপোনে দিঠক দেখে, মাথো এটা কথা জানো, সকলো মানুহেই সপোন দেখে। কেতিয়াবা সপোনক মোৰ এজোপা গছৰ নিচিনা লাগে। সপোন গজে, সপোনৰ শিপা ওলায়, সপোন ডাঙৰ হয় লাহে লাহে, সপোনে পাত সলায় সলায় বৰণ। এদিন সপোন বুঢ়াও হয়, কেতিয়াবা সপোন ভাগি থাকে আৰু ভগা সপোনৰ ঠাল ঠেঙুলিবোৰে বিন্ধে বুকুত বৰ বেয়াকৈ। ঠিক এনেদৰেই মঞ্চস্থ কৰিবলৈ ওলাইছো আমাৰ নাটক আধৰুৱা সপোন। Yeah.
আশা কৰোঁ তহঁত ভালেই আছ, তহঁতে ভাবিছ চাগে মই ইয়াত বহুত সুখত আছোঁ। মোৰ তহঁতক ক'ব বহুত দুখ লাগিছে অ', তহঁতে দিব নোৱাৰা বুলি মই জানো, সেয়া আজিলৈ তহঁতক কোৱাও নাছিলো, আজি কওঁ হ'ল। যৌতুকৰ কাৰণে মোক সদায় অত্যাচাৰ কৰে। Like, why?